এমডি লিখিবা, এটা চাবলৈ অলপ ভাল হয়। তোমাৰ কোন কোনটোৱে লিখিছিলে মই পাহৰি গৈছো, ইমান লগালগ কুৱেশ্যনবোৰ লিখিছা নহয়, মানে ইটোৰ লগত সিটো, সিটোৰ লগত সিটো, তাৰ পিছত ডাঙৰ হ'লা ন, ক'বলৈও বেয়া লাগে ডাঙৰ হ'লা এতিয়া, তোমালোকে অকণ এতিয়া চিনচিয়াৰকে লিখিলে চাবলৈ ভাল লাগে, আৰু মাৰ্কিং কৰিবলৈ জেগা নাই, এইফালে মাৰ্কিং কৰিবলৈও জেগা নাই, তেওঁলোকে এটলিষ্ট এইফালে অলপ মাৰ্কিং কৰিবলৈ জেগাটো ৰাখিবা তোমালোকে, তোমালোকে চাবলৈ দিগদাৰ হ'ব। আৰু ইমান মানে ইটোৰ লগত সিটো লগ লগাই লিখিছা নহয়, বহীখন ইমানেই লেতেৰা হৈছে, চাবলৈ মোৰ বেয়া লাগিছে। এতিয়া যদি তোমালোকৰ এক্সাম হ'ব সাগৰ, সেইটো তোমালোকে এইখিনি ভুল নকৰা, আৰু মাৰ্কিং কৰিবৰ কাৰণে এটলিষ্ট জেগা অলপ ৰাখিবা, আৰু এটা কুৱেশ্যন লিখিবলৈ এটলিষ্ট অলপ জেগা ৰাখিবা ইটো কুৱেশ্যনৰ কাৰণে। It must be sheer magic when persons who are masters in their own fields perform together. Here are two examples. Name the artist as well as the musical instruments they use. Indian masters. Indian কলাকৌশলী কথা ইয়াত দিছে। এইকেইটা পিকচাৰ দিছে তোমালোকে দেখিছা, লেচনটো তোমালোকে উলিয়াই ল'বা, ভিডিঅ'টো মই চাওঁতে তোমালোকে চাওঁতে লেচনটো উলিয়াই ল'বা। এইজন প্ৰথমটো যিটো দিছে আলহা ৰাখা, তেওঁ এলাহ ৰাখা, তেওঁ তাবলাবিদ হয়, তাবলা তেওঁ তাবলা বজায়। ছেকেণ্ডজন হ'ল ৰবিশংকৰ, যিজনে চিতাৰ বজায়, তোমালোকে নাম শুনিছা ৰবিশংকৰক। থাৰ্ডজন হ'ল লালগুদি জায়ৰম, ভায়লিন বজায় তেওঁ, জায়া ৰহমান, লালগুদি জায়া ৰহমান ভায়লিন বজায় তেওঁ। ফ'ৰ্থজন হ'ল আজমেদ আলী খান, তেওঁ চাৰদ বজায়। এইকেইজনৰ পিকচাৰ দিছে তোমালোকৰ এইকেইজনৰ পৰা, তোমালোকক এই বাদ্যবিদ্যা আৰু তোমালোকক নামটো লিখিব দিছে, আৰ্টিষ্টকেইজনৰ নাম আৰু মিউজিকেল ইনষ্ট্ৰুমেণ্টকেইটা যিকেইটা তেওঁলোকে ব্যৱহাৰ কৰিছে সেইকেইটা নামকেইটা তোমালোকক উলিয়াবলৈ দিছে ছবিখন চাই চাই। মই এইকেইটা কৈ দিলোঁ, তোমালোকে আকৌ এবাৰ চাই ল'বা। তাৰ পৰা নেক্সট কুৱেশ্যনটো মই বুজাবলৈ লৈছোঁ, দ্য গ্ৰীণ হাউচ এফেক্ট। The main reason for increased level of carbon dioxide is burning of fossil fuels like coal, petroleum and natural gas. The main source of such gases range from biomass burning farms coming out of industries etc. This is one of the reasons why you must reduce air pollution. Scientists believe that global warming is already changing global patterns and melting ice caps. It is also responsible for the rise in sea level. These changes are already altering plants and animals' habitats to the extent that many species are becoming extinct. As a matter of fact, Himalaya glaciers and receding at a rate of 0.39% per year, which clearly highlights the alarming situation. তোমালোকক ইয়াৰ এটা পিকচাৰ দিয়া আছে, মই এইখিনি বুজাই দিছোঁ পিকচাৰটো, এইটো ফান এনেকে, এইটো ৰিক্সা পিকচাৰটো দিয়া আছে, মই এইখিনি অলপ বুজাই দিছোঁ। এইখিনি মই থুলমূলকে অলপ বুজাই দিছোঁ, গ্ৰীণ হাউচ এফেক্টৰ বিষয়ে তোমালোকে জানাই কিহৰ প্ৰভাৱৰ কথা অকণমান বুজাই দিছোঁ মই। আমাৰ
বেয়া বৰি আছে, ইয়াত দিয়া আছে পিক্সাৰটো তোমাকে দেখিছা আমাৰ পৃথিৱীখনক পাৰিমণ্ডলৰ স্তৰে যে আৱৰি ৰাখিছে আৰু সূৰ্যৰ পৰা অবিৰতভাৱে আহি থকা সূৰ্যৰ পৰা যিবোৰ আমাৰ পোহৰ আহি থাকে সেই পোহৰখিনিক কিছু সংখ্যক বায়ুমণ্ডলৰ যিখিনি স্তৰ থাকে কাষত যিখিনি পিক্সাৰটো ধুনীয়াকৈ দিয়া আছে বায়ুমণ্ডলৰ যিখিনি স্তৰ থাকে সেইখিনি কিছুমান মহাকাশলৈ উভতি যায় আৰু কিছুমান আমাৰ পৃথিৱীত আৰু তাৰে কিছুমান মানে মহাকাশলৈ যায় আৰু তাৰে কিছু অংশ আমাৰ পৃথিৱীত পৰেহি। সেই যিটো অংশ আনটো অংশ পৰেহি কিয়নো বায়ুমণ্ডলত থকা গেছ প্ৰধানকৈ বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড, অজন, মিথেন, জলীয় বাষ্প এইসমূহে কিছু সংখ্যক পোহৰ অস্তিখনৰ পৃথিৱীখনলৈ প্ৰতিফলিত কৰে। আমাৰ বায়ুমণ্ডলত যিখিনি গেছ থাকে কাৰ্বন ডাই অক্সাইড, অজন, মিথেন, জলীয় বাষ্প এইসমূহে কিছু সংখ্যক পোহৰ অস্তি পুনৰ যিখিনি পৃথিৱীলৈ প্ৰতিফলিত কৰে, ফলত পৃথিৱীখনত এক নিৰ্দিষ্ট উষ্ণতা বজাই ৰখাত সহায় কৰে। পৃথিৱীখনলৈ যিখিনি ৰশ্মি প্ৰতিফলিত কৰে সেইখিনিয়ে আমাক এক নিৰ্দিষ্ট উষ্ণতা বজাই ৰখাত সহায় কৰে। আৰু কাৰ্বন ডাই অক্সাইড, অজন, মিথেন, জলীয় বাষ্প এই গেছসমূহ হওক গ্ৰীণ হাউচ গেছ বুলি কোৱা হয়। এই যিকেইটা গেছ কাৰ্বন ডাই অক্সাইড, অজন, মিথেন, জলীয় বাষ্প এইকেইটা গেছ দিব গেছ বুলি কোৱা হয়। অ'কে সৰি, গ্ৰীণ হাউচ গেছ বুলি কোৱা হয়। এইকেইটা গ্ৰীণ হাউচ গেছ বুলি কোৱা হয় আৰু এই গেছসমূহে যিটো পৃথিৱীৰ উষ্ণতা বজাই ৰখাত সহায় কৰে এই পৰিঘটনাটো কোৱা হয় সেউজগৃহ প্ৰভাৱ। আৰু এই যিখিনি কাৰ্বন ডাই অক্সাইড, মিথেন, জলীয় বাষ্প এইসমূহে যিখিনি উষ্ণতা আমাৰ পৃথিৱীত বজাই ৰখাত সহায় কৰে আৰু এই গোটেই পৰিঘটনাটো যিটো মানুহ বুজাই দিলোঁ সেই পৰিঘটনাটোকে সেউজগৃহ প্ৰভাৱ বুলি কোৱা হয়। সেউজগৃহ প্ৰভাৱ এই পৰিঘটনাত যথেষ্ট গুৰুত্ব আছে। এই গেছসমূহ মানে কি কি দেখা গৈছিলোঁ, কাৰ্বন ডাই অক্সাইড, অজন, মিথেন, জলীয় বাষ্প এই গেছসমূহ যদি আমাৰ পৃথিৱীত নাথাকে তেতিয়া পৃথিৱীৰ কম কৰা বৰস্তি পালে সেইখিনি প্ৰতিফলিত হয়। আৰু এই যদি গেছসমূহ নাথাকিলেহেঁতেন তেতিয়া পৃথিৱীৰ তেতিয়া পৃথিৱীৰ উষ্ণতা পায় -80 ডিগ্ৰীলৈ নামিলেহেঁতেন। এই ৰশ্মিখিনি যদি এই গেছসমূহে আমাৰ পৃথিৱীতে প্ৰতিফলিত নকৰিলেহেঁতেন তেতিয়া আমাৰ পৃথিৱীৰ উষ্ণতা -80 ডিগ্ৰীলৈ তললৈ কমি গ'লহেঁতেন, যিটো উষ্ণতা গছ গছনি আমি জীয়াই থকাটো সম্ভৱ নহ'লহেঁতেন। এই উষ্ণতা যিটো উষ্ণতা -80 ডিগ্ৰী উষ্ণতা আমি জীৱ জন্তু এইবোৰ মানে জীয়াই থাকিব নোৱাৰিলোহেঁতেন। গতিকে সেই মানে গেছগৃহ গেছসমূহে পৃথিৱীৰ উষ্ণতা বজাই ৰখাত যথেষ্ট সহায় কৰে। গেছগৃহ যিখিনি গেছ সেই গেছখিনিয়ে আমাৰ পৃথিৱীখনৰ উষ্ণতা বজাই ৰখাত যথেষ্ট সহায় কৰে। এইখিনি মই অকণমান বুজাই দিলোঁ থুলমূলকৈ, আপোনালোকে নিশ্চয় বুজি পাইছে চাগে। আৰু গেছগৃহ প্ৰভাৱৰ বিষয়ে চায়েন্সত তোমালোকে ভালকৈ বুজাইছেই, মই অলপমান তোমালোকক আভাস এটা দি দিছোঁ তোমালোকৰ এইটো যিটো পৰিঘটনাটো দিছে এইখিনি ধুনীয়াকৈ দি দিছে ষ্টাৰ্টে ছান চ'লাৰ ছিষ্টেম, চ'লাৰ ৰেডিয়েশ্যন পাৱাৰ দ্য ক্লাইমেট ছিষ্টেম, ছান চ'লাৰ ৰেডিয়েশ্যন আৰু ৰিফ্লেকশ্যন বাই দ্য আৰ্থ ইন দ্য এটমছফিয়াৰ বোথ, এইটো চাওঁ এইটো এটমছফিয়াৰ আৰ্থ, এইখিনি ধুনীয়াকৈ দেখাই দিছে মোক অলপমান ধুনীয়া ভাৱ এটা দিব। আৰু তোমালোকক যিখিনি কথা ক'লোঁ মই পৰীক্ষাৰ কাৰণে সেইখিনি অলপ মন দি চাবা তোমালোকে, কাৰণ মানে মাৰ্কিং